এই মুহূৰ্তত ওলাইছে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আটাইতকৈ ডাঙৰ সুখবৰ, কিয়নো ক্লাছ নাইন আৰু টেনত পঢ়ি থকা ছাত্ৰ-ছাত্ৰীসকলক ৰাজ্য চৰকাৰে একো একোটাকৈ বিনামূলীয়া মোবাইলৰ যোগান ধৰিব, একো একোটাকৈ ফ্ৰী মোবাইল দিব। আৰু এই মোবাইল কিয় দিয়া হ'ব? যাতে ছাত্ৰ-ছাত্ৰীসকলে বৰ্তমান সময়ত যিহেতু লকডাউন চলি আছে আৰু এই সময়ছোৱাত যাতে ছাত্ৰ-ছাত্ৰীসকলে অনলাইনত ক্লাছ কৰিব পাৰে, যাৰ বাবে কিন্তু ৰাজ্য চৰকাৰে এই বৃহৎ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। আৰু ক্লাছ নাইন আৰু টেনত পঢ়ি থকা সকলো ছাত্ৰ আৰু ছাত্ৰীয়ে কিন্তু এই মোবাইলটো লাভ কৰিব। এনেকুৱা নহয় যে পাৰ্চেণ্টৰ ওপৰত ভিত্তি কৰি ছাত্ৰ-ছাত্ৰীসকলক মোবাইল দিয়া হ'ব, এনেকুৱা নহয়। সকলো ছাত্ৰ ছাত্ৰীয়ে কিন্তু এই মোবাইল লাভ কৰিব যিসকলকে নেকি নৱম আৰু দশম শ্ৰেণীত পঢ়ি আছে। তো এই বিষয়ে ৰাজ্যৰ শিক্ষামন্ত্ৰীয়ে কি ঘোষণা কৰিলে সেই বিষয়ে জনোৱা হওক। শিক্ষানুষ্ঠানসমূহত ইণ্টাৰনেট কানেকশ্যনটো ইম্প্ৰুভ কৰাৰ কাৰণে আমি মোবাইল কোম্পানীবিলাকৰ লগত কথা পাতিছোঁ যাতে মোবাইল নেটৱৰ্কটো চবতে সহজলভ্য হয়। দ্বিতীয়তে দৰিদ্ৰ ছাত্ৰ ছাত্ৰীসকলক আৰু বিশেষকৈ ক্লাছ নাইন টেনৰ ছাত্ৰ ছাত্ৰীসকলক যাতে একোটাকে মোবাইল ফোন দিব পৰা যায় নেকি, এইটো আমাৰ ফালৰ পৰা আমি প্ৰস্তাৱ ৰাখিছোঁ। অহাকালি বাজেট ঘোষণা হোৱাৰ পাছত আমি গম পাম। গতিকে এনেধৰণে অনলাইন শিক্ষা ব্যৱস্থাটোক সকলোৰে কাৰণে সহজলভ্য কৰাৰ কাৰণে আমি প্ৰস্তাৱ আমি ব্যৱস্থা গ্ৰহণ আশা কৰোঁ। আপোনালোকে নিশ্চয় জানিব পাৰিলে যে এই বিষয়ে শিক্ষামন্ত্ৰী ৰণোজ পিকৰে কি ঘোষণা কৰিলে, আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে। চব এনেকুৱা ইয়াৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰি সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে, তেনেহ'লে নিশ্চয় কমেণ্টত আপোনালোকে জনাব। মই পিছত নিশ্চয় আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ ইয়াৰ বাবে আবেদন কৰিব পাৰিব। চব এনেকুৱা আশা কৰোঁ নিশ্চয় আপোনালোকে ছাত্ৰ ছাত্ৰী যিসকলে আছে সেইসকলে এই নিউজটো পোৱাৰ পিছত ভাল পাইছে। যদি আপোনালোকে ভাল পাইছে নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আগলৈ এনেকুৱা গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব।